শ্ৰদ্ধেয় ৰাইজ, মই ২৭ তাৰিখে কলিকতালৈ যোৱাৰ কথা আছিল। এই যোৱা ২৭ তাৰিখে এৰোপ্লেন চব ঠিক আছিল। সেইকাৰণে মোৰ মিউজিচিয়ান দুজন আছিলে, সেই দুজনক লৈ এটা টিম কৰি মই লণ্ডনলৈ আহিছিলোঁ। তাৰপিছত লণ্ডনত গান গাইছিলোঁ, তাৰপিছত স্কটলেণ্ডত গান গাইছিলোঁ, তাৰপিছত আমষ্টাৰডামত গান গাইছিলোঁ, ডি হেগত কৰিছিলোঁ। কৰি 5 দিনৰ কাৰণে আকৌ ৰেকৰ্ড কৰি আহিলোঁ বম্বেত, আহি আকৌ লণ্ডনলৈ আহিলোঁ। এনেকৈ ঘূৰি ঘূৰি গোটেই আমেৰিকাখন ঘূৰিলোঁ। বাংলাদেশৰ বিভিন্ন হেৰি আৰু কনচুলেটসকলে পাতিছিলে। তো মই যোৱাৰ সময়ত গম পালোঁ যে আমাৰ মহেশ কলিতাৰ দল গিৰাই আছিল। গতিকে আজি মই হাৰমনিয়ামটোও গ'ল, পঠিয়াই দিলোঁ মিউজিচিয়ানৰ হাতত, আৰু অসমীয়া গান যিমান আছিল চব গান পঠিয়াই দিলোঁ। এতিয়া গান গাবলৈ যেতিয়া হ'ল, তেতিয়া মই এওঁৰ সহায় ল'লোঁ। এওঁ আগতো বজাইছে মোৰ লগত। তুমি বিদীপ চানমাৰীত ডাঙৰ ল'ৰা, আৰু এয়া মোৰ বন্ধু দাদা নিচিনা নগেন বেজবৰুৱাৰ ছোৱালী ৰুবু বৰুৱা। ৰুবু বৰুৱাক ক'লোঁ তুমি লেখা। তাৰপিছত আৰু এজনে মোক সহায় কৰিলে কালি, ৰুমা গিৰিয়েকৰ নামহে ৰুবু। গতিকে মই মানে ঢাল নাই তৰোৱাল নাই এনেকুৱা নিচিনা হ'ল। তথাপি মই আপোনালোকে মোক ঘৰুৱাভাৱে খুব ভাল পায় কাৰণেই আপোনালোকৰ সন্মুখত কেইটামান গান অকল দাঙি ধৰিম। এই জয় ৰঘুৰ নন্দন ৰাঘৱ ৰামে জয় ৰঘুৰ নন্দন হে মোকে কিনা কিনা প্ৰভু মোকে
1926 চন অসমৰ স্বাধীনতা যায় তেতিয়া চন্দ্ৰকান্ত সিংহ শেষ ৰজা তেওঁ আকাশৰ ফালে চাই গাইছিল বুকু হম হম কৰে মোৰাই কোনে নিদ্ৰা হৰে মোৰাই পুত্ৰ হৈ মই কি মতে তৰো আই তোৰে হৈ মই মৰো বুকু হম হম কৰে মোৰাই কোনে নিদ্ৰা হৰে মোৰাই হে পুত্ৰ হৈ মই কি মতে তৰো আই তোৰে হৈ মই মৰো হম হম কৰে মোৰাই দেশৰে চন্দ্ৰমা কালেন্ধাৰে আৱৰে অগণি কালিকা দেহ ৰন্ধ্ৰে ৰন্ধ্ৰে চৰে বুকু হম হম কৰে মোৰাই কোনে নিদ্ৰা হৰে মোৰাই হে পুত্ৰ হৈ মই কি মতে তৰো আই তোৰে হৈ মই মৰো বুকু হম হম কৰে মোৰাই বজ্ৰ সমগ্ৰীৰ চৌপাশৰে চৌপাশৰে বেদী কিঞ্চিত নাই ইয়াসিম খান্তনা আই মুক্তি প্ৰভাতেৰে থাপিম থাপনা আই সুনিত্যাগেৰে বুকু হম হম কৰে মোৰাই কোনে নিদ্ৰা হৰে মোৰাই হে পুত্ৰ হৈ মই কি মতে তৰো আই তোৰে হৈ মই মৰো বুকু হম হম কৰে মোৰাই আজি মোৰ পৰম শ্ৰদ্ধেয় দাদা বিপিন পাল দাসদেৱে মোৰ কথা কৈছিল কিবা কিবি বহুত ভাল তেখেতে এষাৰ কথা কৈছিল যে মোৰ হেনো চবতকৈ ভাল গান হ'ল মহাবাহু ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰত মই অসমীয়া জাতিটোক বিশ্লেষণ কৰাৰ চেষ্টা কৰিছিলোঁ এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰ মহামানৱৰ মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ কত যুগ ধৰি আহিছে প্ৰকাশী
প্রকাশী সমন্বয়ৰ অৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ সুদূৰ কন্যাকুব্জৰে পৰা বাৰ ভূঞা আহিছিলে এই বংশতে শংকৰদেৱ ইয়াতে জন্মিলে মৰুৰ দেশৰে আজান ফকীৰে মধুৰ গীতিৰ ৰচিলে দিল্লীৰ দিলৱাৰে আহি হস্তি পুথি আঁকিলে পঞ্চনদীৰ তেগ বাহাদুৰে ধৰ্মৰ সেতু গঢ়িলে সমন্বয়ৰে দেখুৱালে কত প্ৰকাশ স্বতঃস্ফূৰ্ত মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ মহাবাহু দূৰৰ লাচিতে শৰাই ঘাটতে সুতৰু আগচিলে জাতি ধৰ্ম ভাষা সবাকে স্বদেশ প্ৰেমেৰে বান্ধিলে কিৰাত পুত্ৰ বিষ্ণু ৰাভাই মাটিৰ কৃষ্টি জীয়ালে সমন্বয়ৰে দেখুৱালে কত প্ৰকাশ স্বতঃস্ফূৰ্ত মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ পদ্মা নদী নদীৰ ধুমুহাত পৰি কত শত জন আহিলে দুইতৰ দুয়োপাৰে কতনা অতিথি আদৰিলে কিছু ল'ব লাগে কিছু দিব লাগে জিন যাবলে হ'লে কিছু ল'ব লাগে কিছু দিব লাগে জিন যাবলে হ'লে মিলিব লাগে মিলাব লাগে ৰবীন্দ্ৰনাথেও ক'লে অগ্ৰৱাল জ্যোতিয়ে ইয়াতে অগ্ৰৱাল জ্যোতিয়ে ইয়াতে জ্যোতিৰ প্ৰভাত পোৱালে অজিন পাতকী খবৰ চক্ৰ জ্যোতিৰে কৰি ব্যৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ
লিখিছিলোঁ বিপিন দাৰ ঘৰত তেজপুৰত। সেইদিনা খুব ঠাণ্ডা আছিল। শীতৰে সেমেকা ৰাতি, শীতৰে সেমেকা ৰাতি, সেমেকা সেমেকা ৰাতি, শীতৰে সেমেকা ৰাতি। বস্ত্ৰবিহীন কোনো খেতিয়কৰ ভাগি পৰা প্ৰজাতিৰ তুঁহজুই একুৰাৰ, উমি উমি জ্বলি থকা ৰক্তিম যেন এটি উত্তাপ, ৰক্তিম যেন এটি উত্তাপ, ৰক্তিম যেন এটি উত্তাপ, শীতৰে সেমেকা ৰাতি, শীতৰে সেমেকা ৰাতি, শীতৰে সেমেকা ৰাতি। খাদ্যবিহীন কোনো দিন মজুৰৰ, খাদ্যবিহীন কোনো দিন মজুৰৰ প্ৰাণতে লুকাই থকা ক্ষুধা অগণীৰ, হঠাতে ভমকি উঠা প্ৰচণ্ড যেন এটি প্ৰতাপ, প্ৰতাপ মই প্ৰতাপ, প্ৰতাপ মই প্ৰতাপ, শীতৰে সেমেকা ৰাতি, শীতৰে সেমেকা ৰাতি, শীতৰে সেমেকা ৰাতি, শীতৰে সেমেকা ৰাতি। সংখ্যালঘু কোনো সম্প্ৰদায়ৰ, সংখ্যালঘু কোনো সম্প্ৰদায়ৰ ভয়াৰ্ত মন্ত্ৰীৰ নুফুটা আৰ্তনাদ নিদিয়েই প্ৰকাশ কৰি মিঠা যেন এটি নিৰাপত্তা, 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 শীতৰে সেমেকা ৰাতি, শীতৰে সেমেকা ৰাতি। খাদ্যবিহীন কোনো দিন মজুৰৰ প্ৰাণতে লুকাই থকা ক্ষুধা অগণীৰ, হঠাতে ভুমুকি উঠা প্ৰচণ্ড যেন এটি প্ৰতাপ, প্ৰচণ্ড যেন এটি প্ৰতাপ, শীতৰে সেমেকা ৰাতি, সংখ্যালঘু কোনো সম্প্ৰদায়ৰ শীতৰে সেমেকা ৰাতি, সংখ্যালঘু কোনো, সংখ্যালঘু কোনো সম্প্ৰদায়ৰ ভয়াৰ্ত মন্ত্ৰীৰ নুফুটা আৰ্তনাদ নিজেই প্ৰকাশ কৰি মিঠা যেন এটি নিৰাপত্তা, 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 শীতৰে সেমেকা ৰাতি, শীতৰে সেমেকা ৰাতি। কণ্ঠৰুদ্ধ কোনো সুগায়কৰ, কণ্ঠৰুদ্ধ কোনো সুগায়কৰ প্ৰভাত আনিব পৰা অথচ নোগোৱা এটি অমৰ গীতৰ বাবে মই যেন এটি ক্ষুধা কণ্ঠ, ক্ষুধা কণ্ঠ, ক্ষুধা কণ্ঠ, মই যেন এটি ক্ষুধা কণ্ঠ, ক্ষুধা কণ্ঠ, ক্ষুধা কণ্ঠ, শীতৰে সেমেকা ৰাতি,
খেমেকা রাতি কিতরে খেমেকা রাতি মই ঘৰৰ নিচিনা গাইছোঁ দেই, ঘৰত ৰিহাৰ্চেল কৰাৰ নিচিনা গাইছোঁ আপোনাৰ সকলো আপোন মানুহৰ কাৰণে। সহজ, তোমালোকে ভালেই কাম কৰি আছা। তুমি ঠিক কৰি আছা, মই ভুল কৰিছোঁ। সহস্ৰজনে মোক, এইবিলাক চব অনুৰোধ কৰাৰ প্ৰথমৰ পৰাই গাই আহিছোঁ যে মই অনুৰোধ পাইছোঁ কাৰণে গাই আহিছোঁ দেই। গতিকে আপোনালোকৰ অনুৰোধ ওলাব ঠিক যিকেইটা গান তাৰ মাজত চাগে। সহস্ৰজনে মোক প্ৰশ্ন কৰে, প্ৰেমৰ গান লাগে বুলি কৈছে বহুতে। সহস্ৰজনে মোক প্ৰশ্ন কৰে, মোৰ প্ৰেয়সীৰ নাম মালবিকা নে লিপিকা নে মল্লিকা। অৰ্থপূৰ্ণভাৱে ইষত হাঁহিৰে কওঁ, নহয় মালবিকা লিপিকা বা হৈমন্তী বা মল্লিকা। সহস্ৰজনে মোক প্ৰশ্ন কৰে, মোৰ প্ৰেয়সীৰ নাম মালবিকা নে লিপিকা নে মল্লিকা। অৰ্থপূৰ্ণভাৱে ইষত হাঁহিৰে কওঁ, নহয় মালবিকা লিপিকা বা হৈমন্তী বা মল্লিকা। সহস্ৰজনে মোক প্ৰশ্ন কৰে, সহস্রজনে মোক প্রশ্ন করে, সহস্রজনে মোক প্রশ্ন করে, সহস্রজনে মোক প্রশ্ন করে, আমার সেনে আমার মরম কিয় ফুলগুল বহির জগতর অদেখা। সংবিধানত কওঁ বুকুতেই সাঁচে কিয় পৃথিৱীয়ে গৰ্ভত অব্যক্ত কতবনিশিখা। সহস্ৰজনে মোক প্ৰশ্ন কৰে, মোৰ প্ৰেয়সীৰ নাম মালবিকা নে লিপিকা নে মল্লিকা। বেদৰ মন্ত্ৰেৰে দম্পতি যদিও নহলো আমি কাহানিও, একেটি পাত্ৰতে জীৱন মদিৰা পান কৰোঁ আমি তথাপিও। সহস্ৰজনে মোক প্ৰশ্ন কৰে, সহস্ৰজনে সহস্রজনে মোক প্রশ্ন করে, সহস্রজনে মোক প্রশ্ন করে, মোর মন পরত। সহস্রজনে মোক প্রশ্ন করে, সহস্রজনে মোক প্রশ্ন করে, মোর মন পরত জানো প্রেরণা। জানো না জানো নাম তাই জানো, লেখা তো ভুল নাই, সরি। সহস্রজনে মোক প্রশ্ন করে, সহস্রজনে মোক প্রশ্ন করে, মোর মন পরা জানো প্রেরণা যাসে দারা দাদা দাদা দারা দাদা মধু চন্দ্রিকা। সংবিধানত কওঁ, এইখিনি নাই, দাদা দাদা যিখিনি আছে এইখিনি নাই। সংবিধানত কওঁ বুকুৰ ৰক্তেৰে বুকুতে জীয়াই ৰখা
এইখিনিতে এটা কথা কওঁ এইখন দিলীপ দত্তই লেখা ডক্টৰ দিলীপ দত্তই লেখা মোৰ বিষয়ে এখন গান আছে তাত কিছু গান আছে সেইখিনি পাই পেলাই তাৰ পৰা কৰিছিলোঁ কিন্তু তাতো প্ৰিণ্টিং মিষ্টেক বহুত আছে গতিকে ইয়াত কম্পিউটাৰত এই চব আহি গৈছিল পৰহি পুৱাতে তুলুঙা নাওতে ৰংমন মাছলৈ গ'ল পৰহি পুৱাতে তুলুঙা নাওতে ৰংমন মাছলৈ গ'ল ও মাছকে মাৰিবলৈ নেলাগে যাবলৈ নেলাগে যাবলৈ ধুমাই পৰ পৰহি পুৱাতে তুলুঙা নাওতে ৰংমন মাছলৈ গ'ল এবাকৈ ঘৰিয়ালে বদিব ঘৰিয়ালে বদিব বৈ যাব তেজৰে ধৰ গোৰবাকে এবাকৈ ঘৰিয়ালে বদিব ঘৰিয়ালে বদিব বৈ যাব তেজৰে ধৰ পৰহি পুৱাতে তুলুঙা মই এনে গাই লৈছোঁ পৰহি পুৱাতে তুলুঙা নাওতে ৰংমন মাছলৈ গ'ল ও মাছকে মাৰিবলৈ নেলাগে যাবলৈ নেলাগে যাবলৈ ধুমাই বৰ হ'ল ও কৰবাকে এবাকৈ ঘৰিয়ালে বদিব ঘৰিয়ালে বদিব বৈ যাব তেজৰে ধৰ গধূলিৰে পৰতে ব্ৰহ্মপুত্ৰৰ মাজতে ব্ৰহ্মপুত্ৰৰ মাজতে ৰংমন নাইকিয়া হ'ল গধূলিৰে পৰতে ব্ৰহ্মপুত্ৰৰ মাজতে ব্ৰহ্মপুত্ৰৰ মাজতে ৰংমন নাইকিয়া হ'ল হিয়া খনি ভুকুৱাই আকাশলে চাই চাই হিয়া খনি ভুকুৱাই আকাশলে চাই চাই ৰহ দৈ বাউলি হ'ল ও ধৌজা আগুচি নিশাকেনে এউচি ও ধৌজা আগুচি নিশাকেনে এউচি ৰংমনক আনিবৰ হ'ল ৰংমনতে হাতী ধৌবৰে সাৱতী ধৌবৰে সাৱতী পাৰতে খুৱাই থৈ গ'ল ও পৰহি পুৱাতে তুলুঙা নাওতে ৰংমন মাছলৈ গ'ল very sorry. এনে প্ৰেমৰ গান বিচাৰিছিল এই এটা প্ৰেমৰ গান বহুতে বিচাৰিছে এইটো সেইকাৰণে গাইছে এইটো এটা abstract poetry হিচাপে লিখিছিলোঁ এইটো পিছত গান হ'ল দেৱকান্ত বৰুৱাদেৱ খুব প্ৰেমিক আছিল নহয় তেওঁ সাগৰ দেখিছা লিখিছিল প্ৰেমৰ গান লিখিছিল তেওঁ কৈছিল এইটো দেখি পেলাই ডেঞ্জাৰাছ প্ৰেমৰ গান লিখিছে
ডেঞ্জাৰাছ বুলি কৈছিল দেৱকান্ত। এই বস্তুটো বিমূৰ্ত মোৰ নিশাতি যেন মৌনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ। বিমূৰ্ত মোৰ নিশাতি যেন মৌনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ। তাৰেটি মিঠা ভাজত নিশ্বাসৰে আৰু জিয়া জিয়া আদৰ। বিমূৰ্ত মোৰ নিশাতি যেন মৌনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ। কামনাৰে তেজ ৰঙা আজিৰ গভীৰ গৰ্ভতে, কামনাৰে তেজ ৰঙা আজিৰ গভীৰ গৰ্ভতে, নীৰৱ মৰম বাৰিষা বহুতো শাওণ ভাদৰ। তাৰেটি মিঠা ভাজত নিশ্বাসৰে আৰু জিয়া জিয়া আদৰ। বিমূৰ্ত মোৰ নিশাতি যেন মৌনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ। সৰি পৰে প্ৰত্যাশিত অস্ফুট এক প্ৰতিধ্বনি, সাদৰী মাতৰ তাইৰ সাদৰী মাতৰ। সৰি পৰে প্ৰত্যাশিত অস্ফুট এক প্ৰতিধ্বনি, সাদৰী মাতৰ তাইৰ সাদৰী মাতৰ। পৰিধিবিহীন সংগমমুখী নিৰ্মল দুটি ওঠ, কম্পন কাতৰ কম্পন কাতৰ কম্পন কাতৰ। নিয়ম ভঙাৰ নিয়মি যে নিয়ম ভঙাৰ নিয়মি যে নিয়মাকাংক্ষী বাটৰ। কোমল আঘাত প্ৰতি আঘাত, কোমল আঘাত প্ৰতি আঘাত, নীলা নিশাৰ নাটৰ। দূৰৰ আৰ্তনাদৰ নদী, দূৰৰ আৰ্তনাদৰ নদীত ক্ৰন্দন কোনো ঘাটৰ। দূৰৰ আৰ্তনাদৰ নদীত ক্ৰন্দন কোনো ঘাটৰ। ভ্ৰূক্ষেপ নাই লোভিছো মই আলিংগনৰ সাগৰ, আলিংগনৰ সাগৰ। তাৰেটি মিঠা ভাজত নিশ্বাসৰে আৰু জিয়া জিয়া আদৰ। বিমূৰ্ত মোৰ নিশাতি যেন মৌনতা
এখনি নীলা চাদৰ কামনাৰে তেজ ৰঙা আজিৰ গভীৰ গৰ্ভতে নীৰৱ মৰম বাৰিষা বহুতো শাওণ ভাদৰ তাৰিতি মিঠা ভাজত নিশ্বাসৰে আৰু জীয়া জীয়া আদৰ সৰি পৰে প্ৰত্যাশিত স্ফুট এক প্ৰতিধ্বনি সাদৰী মাতৰ তাইৰ সাদৰী মাতৰ পৰিধিবিহীন সংগমমুখী নিৰ্মল দুটি ওঠ কম্পন কাতৰ নিয়ম ভঙাৰ নিয়মি যে নিয়ম ভঙাৰ নিয়মি যে নিয়মাকাংক্ষী বাটৰ কোমল আঘাত প্ৰতি আঘাত কোমল আঘাত প্ৰতি আঘাত নীলা নিশাৰ নাটক দূৰৰ আৰ্তনাদৰ নদী দূৰৰ আৰ্তনাদৰ নদী ক্ৰন্দন কোনো ঘাটৰ ভ্ৰূক্ষেপ নাই লোভিছো মই আলিংগনৰ সাগৰ আলিংগনৰ সাগৰ তাৰিতি মিঠা ভাজত নিশ্বাসৰে আৰু জীয়া জীয়া আদৰ বিমূৰ্ত মোৰ নিশাতি যেন মৌনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ আকাশী গংগা বিচৰা নাই নাই বিচৰা স্বৰ্ণলংকাৰ নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাতে আকাশী গংগা বিচৰা নাই মহা মহা সাগৰৰে কতনালৰ লিখিলো মহা মহা
মরম বিচাৰি যাম মহা মহা নাট ঘৰে ঘৰে কণ্ঠ শুনিত নিদৰালো মহা মহা শ্ৰোতা জনতাৰে মুখ ধাই পিৰিঙালো ক্ষণিক মৌন পৰত কোনেনো ক্ষণিক মৌন পৰত কোনেনো পাতলাব মোৰ দুখৰে ভাৰ নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাতে সাৰ আকাশী গংগা বিচৰা নাই নাই বিচৰা স্বৰ্ণ অলংকাৰ মই অলপতে শুনিছোঁ এই অহাৰ পিছত ইয়াত শুনিছোঁ যে এজন সৰু ল'ৰাই মোৰ বিষয়ে ৰেপ এটা লিখিছে বুলি Where is he? Are you there? Guitar Lora. Vicky. Ricky. Ricky bola. Can you do it for me? Well, I'd be honored to. Honored to. Okay. I'm gonna get mine. Yeah. No, Would you like me to cut it shorter? No, it's fully. 1 second. I don't know if anyone ever can hear this. Alright. Alright. The guitar can be heard. Alright, okay. Yeah, it's a quick description for those of you who missed it earlier. It's just a young boy searching for himself by following in the footsteps of his role model. A living legend of Assam. Welcome to Guwahati, not the home of a Gujarati. So says my mother. The place of rice paddies and endless fields of Assam tea and the Makla Sadar. Yes, we're proud and some of us are very loud, belong on the radio. Like my dad, I'll study hard and won't too bad my exams at Don Bosco. And with that knowledge, I can go to Cotton College and become an engineer. Stay in Guwahati and drive a new Murati and begin a new career. But when I was younger, threes and blown asunder, I had made a prayer at the temple of Kaimetka for a new kurta pajama and to have curly hair. They came true, now I know not what to do, 'cause I'm still unfulfilled. I need drama and a beach house out in Goa and my wallet to be filled.
I'd sell my duty for almost 15 rupees for the chance to be famous in a song, singing my own gun. I'd follow my dreams of being like Bhupen Hazarika. To my Protiva, Bhupen Hazarika, a living legend of Assam. From under the mosquito net, I see a lizard and I fret that it'll fall from the ceiling. Thankfully there is AC to help me suffer through the heat, or else I would be screaming. Near the candles I sit, always with sandals, watching out for mosquitoes. When they come, I get up and I try to run, but why do they bite my toes? We were eating lunch at noon when I asked my auntie for a spoon, and she became very mad. Your parents raised you in the States, you have no culture nowadays. Be quiet and use your hand. But I was messy like a Kajirangan Hati, and I just asked for some tea with many sugar cubes. From now on this'll be my food. Auntie likes my sister more than me. When I come my uncle's high, if they give my sister scooter rides while they beat me in carom games. All I want is some respect. They'd show me some in retrospect, and I wouldn't be ashamed if I was like Bhupen Hazarika. To my Protiva, Bhupen Hazarika. All the girls think he's Dunia. He's so Dunia. So watch out Shah Rukh Khan, and tell your friend Salman, and also Aishwarya. 'Cause I have found the true star of India. His name is Bhupen Hazarika. To my Protiva, Bhupen Hazarika. My mom thinks you're Dunia. Bhupen Hazarika. To my Protiva, Bhupen Hazarika, a living legend of Assam, of Assam. And as my fame comes to an end, I'd walk up to the river bend and enjoy the day. To the Brahmaputra, in the words of Hazarika, I would look up and I would say, Burhot loi to me, Burhot loi to me, Burhamat loi boha kiya. Thank you. God bless you. Have you given something like mother says that he is handsome? Did you? What was the question? Was there any? Mother says I am handsome. I believe everyone says you're handsome. She was a great dancer when she was young. She was a very important dancer and also an actress in films when she was not, you know. So, thanks.
বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে বুঢ়া লুইত তুমি বুঢ়া লুইত বোৱা কিয় নৈতিকতাৰ স্খলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জ অলসভাৱে বোৱা কিয় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে বুঢ়া লুইত তুমি বুঢ়া লুইত বোৱা কিয় জ্ঞানবিহীন নিৰক্ষৰৰ খাদ্যবিহীন নাগৰিকৰ নেতৃবিহীনতাত নিৰক্ষীয় সহস্ৰ বাৰিষাৰ উন্মাদনাৰ অভিজ্ঞতাৰে পংগু মানৱক সবল সংগ্ৰামী আৰু অগ্ৰগামী কৰি নোতোলা কিয় ব্যক্তি যদি ব্যক্তি কেন্দ্ৰিক সমষ্টি যদি ব্যক্তিত্ব ৰহিত তেনে শিথিল সমাজক নাভাঙা কিয় তুমিয়ে যদি ব্ৰহ্মাৰ পুত্ৰ এই পিতৃত্ব তেনে নাম মাত্ৰ নহলে প্ৰেৰণা নিদিয়া কিয় উন্মত্ত ধৰাৰে কুৰুক্ষেত্ৰৰে উন্মত্ত ধৰাৰে কুৰুক্ষেত্ৰৰে সৰসজ্জাকে আলিংগন কৰা ভীষ্মৰূপী অজস্ৰ বীৰক ভীষ্মৰূপী অজস্ৰ বীৰক জগাই নোতোলা কিয় নৈতিকতাৰ স্খলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জ অলসভাৱে বোৱা কিয় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে বুঢ়া লুইত তুমি বুঢ়া লুইত বোৱা কিয় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে বুঢ়া লুইত তুমি বুঢ়া লুইত বোৱা কিয় এটা বিহু গাবলৈ দিছে মোক নাচিবলৈ মানুহবিলাক ৰেডি থাকিলে ভাল হয় যাৰ মন যায় ও বিহুৰেনো বিৰিণা আহিব লাগে যাৰ যাৰ মন গৈছে বিহুৰেনো বিৰিণা ও আইতা ও নাচনীৰ কলা ফুলৰে বিহুৰেনো বিৰিণা ও আইতা কি ৰুমনি চুৰিয়া তাতে কমনীয়া ও আইতা তুমি আমাৰ জুৰিয়া বহাগতে পাতি যাওঁ বিয়া ও আইতা কি ৰুমনি গেজেৰা নে মাৰিবা কেজেৰা চাই নচাই থাকিবৰ মনে ও আইতা চাই নচাই থাকিবৰ মন বিহুৰেনো বিৰিণা ও আইতা কি
ভাল লাগে আইতা এনেন ভাল লাগে ও এনেন ভাল লাগে আইতা এনেন ভাল লাগে ও মুখ লইনু কিনো সাবা পূর্ণিমারে জনে কিনো সাবা পূর্ণিমারে জনে ও এনেন ভাল লাগে আইতা এনেন ভাল লাগে ও এনেন ভাল লাগে আইতা এনেন ভাল লাগে ও এনেন ভাল লাগে আইতা এনেন ভাল লাগে ও না কলইনু কিনো সাবা দিলে ফুলে নাকে কারবার ভাগর লাগিছে নেকি তোমার না ও না কলইনু কিনো সাবা দিলে ফুলে নাকে ভাল লাগে আইতা এনেন ভাল লাগে ও এনেন ভাল লাগে আইতা এনেন ভাল লাগে ও মুখ লইনু কিনো সাবা পূর্ণিমারে জনে ও এনেন ভাল লাগে আইতা এনেন ভাল লাগে ও এনেন ভাল লাগে আইতা এনেন ভাল লাগে ও এনেন ভাল লাগে আইতা এনেন ভাল লাগে এনেন ভাল লাগে ঘুরি ঘুরি যোৱা এনেন ভাল লাগে ও আইতা এনেন ভাল লাগে তোমরা গেলে কি আসিবেন মোর মাউত বন্ধুরে তোমরা গেলে কি আসিবেন মোর মাউত বন্ধুরে আরে হস্তিরে নারায়ণ হস্তিরে চরণ হস্তিরে নারায়ণ হস্তিরে চরণ হস্তির পায়ে বেড়ি আরে ও রে সত্য করিয়া কন্দ্রে মাও কোন দেশে বাড়ি রে আরে গেইলে কি আসিবেন অমর মাও বন্ধু রে তোমরা গেইলে কি আসিবেন মোর মাও বন্ধু রে আরে হস্তিরে নরম হস্তিরে চরম আরে হস্তিরে নরম হস্তিরে চরম হস্তির পায়ে বেড়ি আরে ও রে সত্য করিয়া কইলাম কন্যা গৌরী পুরে বাড়ি রে আরে গেইলে কি আসিবেন অমর মাউত বন্ধু রে তোমরা গেইলে কি আসিবেন মোর মাউত বন্ধু আরে হস্তিরে নারায়ণ হস্তিরে চরণ আরে হস্তিরে নারায়ণ হস্তিরে চরণ হস্তির পায়ে বেড়ি আরে ও রে সত্য করিয়া কন্দ্রে মাও আরে ও রে সত্য করিয়া কন্দ্রে মাও ঘরে কয়জন নারী রে আরে গেইলে কি আসিবেন অমর মাও বন্ধু রে কি তোমরা গেইলে কি আসিবেন ও মোর মাও বন্ধু রে এ আমাৰ গোৱালপাৰাৰ গান তাৰপিছত সাধাৰণ মানুহে বৰাক উপত্যকাটো গায় সোহাগ চাঁদ বদনে দনি নাচত দেখি বৌ নাচ সিলেটৰ সোহাগ চাঁদ বদনে দনি নাচত দেখি যেমনি নাচে নাগর খানাই তেমনি নাচে রায় যেমনি নাচে নাগর খানাই তেমনি নাচে রায় একবার নাচিয়া বুলাও তো দেখি নাগর খানাই রায় নাচত দেখি সোহাগ চাঁদ বদনে দনি নাচত দেখি সোহাগ চাঁদ বদনে
আরে যেমনি নাচে নাগর কানাই তেমনি নাচে রায় নাচিয়া ভুলাম তো দেখি নাগর কানাই রায় নাচত দেখি একবার শান্ত পথ। I want to tell you a little story about how in commercialization folk songs like this become different. Now in Bangladesh, recently I went with the Prime Minister, Jagjit Singh and myself were taken there. So one ordinary person came to Sonar Gam Hotel where we were there and said, Bhupen Babu, আমি কোনটা গান করব? এখন কি কোনটা গান নাই? বলে আল্লাহ মেঘ দে পানি দে ছায়া দে রে না আল্লাহ মেঘ দে। Whenever there is no rain, drought হয় তেতিয়া গায় আল্লাহ মেঘ দে পানি দে। They said, what is the problem? What is your problem? He said, ne আমরা তো গাই আল্লাহ মেঘ দে পানি দে বলে, কিন্তু একটা এই টেলিভিশনে একটা মস্ত লম্বা মানুষ কি গ্রেট বি না কি তার নাম, তো ও তো গায় চুম্মা দে তাম্মা দে রে রে আলে চাম্মা দে। তাহলে কোনটা সত্যি হইল? আমরা 2000 বছর ধরে এটা গাইছি, এই লোকসঙ্গীত, এই আমাদের প্রাণ, কিন্তু এটা কি করব? তাই এই একটা প্রবলেম আমার কালচার ওয়ার্ল্ড ইন ইন্ডিয়া। With every provincial culture, this is the thing that we will have to think of. Either you give them with good, better music, better composition. So we have got also duty to write new things. Don't ever blame the younger generation for becoming a little faster. You see, everybody thinks that I am having friendship with 4 generations. Even this little one also likes me. It is not only because of that, but my secret is write about the problems of today's generation. If you want to push, the cultural push, which is so necessary. So, উকিয়ায় ও লাহোরি রেলগাড়ি চলিলে ও লাহোরি রেলগাড়ি চলিলে ও লাহোরি ধুবুৰীত গধূলি হ'ল। চাহৰ ৰেলৰ সময়ত ৰেলৰ কথা গায়। ও কোনোবা মুলুকত 4টা বমেৰে গোটেই পৃথিৱীখন ধ্বংস কৰিব বুলি লিখিছিল যেতিয়া হেৰি হৈছিল জাপানৰ হিৰোশ্বিমাত যেতিয়া হৈছিল, তাৰ পিছত যিবিলাক প্ৰতিবাদ হৈছিল তেতিয়া তেনেকৈ লিখিছিল অসমৰ গাঁৱৰ মানুহে। সাদৃশ্য চাওক, উকিয়ায় আরে গেইলে হে কি আসিবেন মোর মাউত বন্ধুরে। এইটো গোৱালপাৰা। তাতে আকৌ বিহাৰী এজন হেৰি আহক হাতী কিনিবলগীয়া গৌৰীপুৰলৈ। হাতীটো কিনি লৈ যায়, তাতে কেম্প কৰে বিহাৰী মহাজনবিলাক আহে বহুত হাজাৰ হাজাৰ টকা লৈ, গুচি যাওঁতে কিন্তু সেইখিনি সময় যে ৰৈ আছিলে তেতিয়া গায় পাকল পাকল পানো আখিয়ালে গো পিছনো করে যাও কে ভেজে ও কালা পানিয়া করে যাও কে ভেজে। দেশক ভাল পাই কাৰণে মোৰ স্বামীক গোপীচাঁদ বৰা CID-য়ে পকা পকা পাণ খুৱাই পেলাই কালা পানীলৈ পঠিয়ালে বুলি প্ৰতিবাদ কৰে ছোৱালীজনীবিলাকে। কেনেকৈ? পাকল পাকল পানো আখিয়ালে গো পিছনো করে যাও কে ভেজে ও কালা পানিয়া করে যাও কে ভেজে। পাটনা চহৰলৈ গৈ মই আপিল কৰিম, पटना शहर जाके करबुआ में पिलवा रामा पिया के छुड़ाई बो रामा करे जाऊ के भेजे ओ काला पानिया करे जाऊ के। गुजरात झूलन मुरली वागी रे राजाना कुआं
हालों जो आ जाइए रे राजा ना कुआं और इफाले मिसिसिपी we're in the same boat brother we're in the same boat brother if you take one if you gonna rock the other it's the same boat brother we're in the same boat brother we're in the same boat brother if you take one if you gonna rock the other it's the same boat brother oh Lord look down oh Lord look down oh Lord look down from your holy place oh Lordy me what a sea of space what a place to launch this human race so he built him a boat with a mixed up crew so he built him a boat with a mixed up crew with eyes of black and brown and blue and that's the reason you and I have just one world and just one sky we're in the same boat brother আমি এক এখন নামরে যাত্রী সহযাত্রী এক এখন নামরে যদি সংঘাত হয় তেনে ধ্বংস হব গর্ব আমার প্রগতি we're in the same boat brother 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 আমি এক এখন নামরে যাত্রী ধন্যবাদ Yes, I also want to sing more, but then let it. It's very kind of you that you have. Manuhar Babe, Jodi hai Manu Manuhar Babe, Anone Babe, Akoni Kahanubhuti re, Bhabi Bokone Nokuma, Kamaniya Manush Manusher Jonne, Jibon Jiboner Jonne, Ektu Sahanubhuti ki Manush pete pare na, O Bandhu মানুষের জন্য মানু হে মানু হক কিনিব খুঁজি মানু হে মানু হক বেচিব খুঁজি মানু হে মানু হক কিনিব খুঁজে মানু হে মানু হক বেচিব খুঁজে পুৰণি ইতিহাস তোহাৰিলে ভুল জানো নহ'ব কোৱা কমনীয়া মানুহৰ বাবে দুৰ্বল মানুহে যদি জীবনৰ কোপাল নদী পাৰ হয় তোমাকে ধরে পার হয় তোমার সাহস তুমি হেৰুৱাবা নেকি মানুহ যদি হে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ মানুহ যদি হে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ যদি দানৱ কাহানি বা হয় মানুহ লাজ পাব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ বাবে এবাৰ শান্তি প্ৰচেষ্টাৰ কাৰণে বিমলা প্ৰসাদ চলিহাদেও তাৰপিছত ৰেভাৰেণ্ড স্কট আৰু নাগালেণ্ডৰ তেতিয়াৰ শিলু আও শান্তিৰ কাৰণে গৈছিলে তাত কাৰ্ফিউ আছিল গোটেইখনতে পিছত জয়প্ৰকাশ নাৰায়ণ দেও গ'ল তালৈ শান্তিৰ কাৰণে পিছত এখন টেলিগ্ৰাম কৰিলে মোলৈ যে ভূপেন তুমি আহা তে মই গ'লোঁ গৈ পেলাই কি ক'ম এতিয়া মই মানুহে মানুহৰ বাবেতো বোলো নাগামিজ ভাষাত কৰি পেলাই গাব লাগিব আজি
গতিকে গোটেইখন নাগালেণ্ডে গালে এই বুলি আৰু কাৰ্ফিউ উঠি গ'ল কাৰ্ফিউ উঠিলে সঁচাকৈ কাৰ্ফিউ উঠিলে তাৰপিছত মানুহে আমাৰ অসমীয়া নাগামিজত ৭৫% অসমীয়া শব্দ থাকে তাৰপিছত বঙালী শব্দ থাকে তাৰপিছত উৰ্দু থাকে পাৰ্চিয়ানো থাকে মানুহে মানুহৰ বাবে যদিহে অলপ ভিনা ভাবে অকমান মদক মৰম লাগা ভাবিব কোনেনো কবি ও সাথী মানুহে মানুহৰ বাবে মানুহে মানুহকে কিনিব খোজে মানুহে মানুহকে বেচিব খোজে মানুহে মানুহকে কিনিব খোজে মানুহে মানুহকে বেচিব খোজে पहिलावाला किस्सा फिर भाविले पुरानी इतिहास दोहारिले पहिलावाला किस्सा फिर भाविले भूल जानो ना हो कवि और साथी মানুহে মানুহৰ বাবে এবাৰ দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে সাহস তুমি হেৰুৱা বানু কি তেনেকৈ কৈছে কি দুবলা মানুহ যদি জীৱনৰ ফাগলা নদী পাৰ হয় তোৰেই তাকতে তুমি হারাবনো কি মানুষ যদি হে না হব মানুষ শয়তান কে দিয়া ভি না হব মানুষ মানুষ যদি হে না হব মানুষ শয়তান কে দিয়া ভি না হব মানুষ আর শয়তান টু যদি মানুষ হয় শরম পাব কোনেনো কবি অসাধি মানুহে মানুহৰ বাবে যদি হে অকণনে ভাবে অকণি সহানুভূতি ভাবিব কোনেনো কোৱা সমনীয়া মানুষ মানুষের জন্যে জীবন জীবনের জন্যে একটু সহানুভূতি কি ভূপেন পেতে পারে না ও বন্ধু মানুষ মানুষের জন্যে মানুহে মানুহৰ বাবে এটা দিন আছিলে মই যেতিয়া প্ৰথম আহোঁ আমি তেতিয়া অসম এছ'চিয়েশ্যন কি অসমীয়া মানুহ দেখিবলৈকে নাই তে মই কেতিয়াবা দুখতে কথা পাতিবলৈ অসমীয়া মানুহ পোৱা নাই বেছি গতিকে মই চিৰিয়াখানালৈ যাওঁ নিউয়ৰ্কৰ চিৰিয়াখানাত গৈ আমাৰ গড়টো ঐ অসমীয়া তয়ো আমেৰিকান হলি অসমীয়া মানুহ এটাই পাইছোঁ গড়টো আৰু মাহুতটো অসমৰ নহয় গড়টোহে অসমৰ মাহুতটো কিবা আফ্ৰিকানে গড় মোৰো তই তোৰ ঘৰ হেৰিত কাজিৰঙা মোৰ ঘৰ তেজপুৰত মাজতে নৈখন মাত্ৰ তই চিনিয়ে নোপোৱা হলি তই আমেৰিকানহে বুলি অসমীয়া নোপোৱা হলি আৰু আজি চাৰিওফালে হুলস্থুল দেখিছোঁ আৰু যিবিলাকে ছাকচেছ ষ্টৰিজ অফ দ্য য়াং জেনেৰেশ্যন দে ৱাণ্ডাৰফুল ডান্সাৰ্ছ ৱাণ্ডাৰফুল ইঞ্জিনিয়াৰ্ছ the girls are also mothers because of I know I congratulate all the parents and all the children for doing a strange but yet natural what do you call synthesis of progress. Thank you very much.